হেল্ল ফ্ৰেণ্ডসকল, আপোনালোকক স্বাগতম জনাইছোঁ আছাম টেক হেল্প চেনেললৈ। ফ্ৰেণ্ডসকল, আজি ৰাজ্যিক কেবিনেটত কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে, আৰু যিকেইটা সিদ্ধান্ত বা যিকেইটা যোজনা লৈছে অসমবাসীৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ। যদি আপুনি অসমৰ স্থায়ী বাসিন্দা হয় তেনেহ'লে আপুনি এই বিষয়ে সম্পূৰ্ণকৈ চাই লওক। তো ফ্ৰেণ্ডসকল, আপোনালোকে নিশ্চয় ইয়াতে দেখিবলৈ পাইছে কি কোৱা হৈছে। ইয়াতে কেইবাটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, তাৰে ইয়াতে চাওক কি কৈছে। অৰ্থসাহাৰ্য চাহ বাগিচাৰ এছ এইচ এল চি পৰীক্ষাৰ্থীলৈ ৰাজ্য চৰকাৰে প্ৰদান কৰিব 10,000 টকা। তাৰপিছত আছে চাহ বাগিচাৰ নিবনুৱা যুৱকলৈ 25,000 টকাৰ আৰ্থিক সাহাৰ্য পৰীক্ষণৰ হ'ব। চাহ বাগিচাৰ প্ৰতিটো ঘৰ পৰীক্ষণ কৰা হ'ব। তাৰপিছত ইয়াতে কি হৈছে, ছলাৰ কিট দিয়া হ'ব প্ৰতিটো প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰৰ বিপৰীতে। প্ৰতিটো কিটৰ বাবদ দিয়া হ'ব 20,000 টকা। অৰ্থাৎ যিসকলে প্ৰধানমন্ত্ৰী আৱাস যোজনা অৰ্থাৎ চৰকাৰী ঘৰ লাভ কৰিছে, সেইসকলে কি হ'ব 20,000 টকা লাভ কৰিব, মানে ছলাৰ কিনাৰ বাবে। তো এনেকুৱা কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে, আৰু এই কথাখিনি কিন্তু মই কোৱা নাই, আপোনালোকে ইয়াৰ সবিশেষ জানি লওক বা আপোনালোকে ইয়াৰ সত্যতা কিমান সেইখিনিও জানি লওক এই ভিডিঅ'টো চাই। চাওক, মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ উত্তীৰ্ণ চাহ জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰীক 10,000 টকাৰ এককালীন সাহাৰ্য প্ৰদান কৰিব ৰাজ্য চৰকাৰে। চাহ বাগিচাৰ নিবনুৱা যুৱকক 25,000 টকাকৈ সাহাৰ্য। প্ৰধানমন্ত্ৰী যোজনাৰ প্ৰতিটো আৱাস গৃহত সৌৰ শক্তিচালিত বিদ্যুৎ সংযোগৰ আহিলা ক্ৰয়ৰ বাবে দিয়া হ'ব 20,000 টকা। তো ফ্ৰেণ্ডসকল, আপোনালোকে নিশ্চয় ভিডিঅ'টো চালে আৰু নিশ্চয় আপোনালোকে জানিব পাৰিলে, আৰু এই যিকেইটা বা যোজনা লৈ আছে বা সিদ্ধান্ত গ্ৰহণ কৰিছে এইকেইটা যদি কাৰ্যকৰী হয় নিশ্চয় অসমবাসী উপকৃত হ'ব বুলি ভাবোঁ। তো আপোনালোকৰ মতামত নিশ্চয় কমেণ্ট জনাব, যে আপোনালোকে এই যিকেইটা সিদ্ধান্ত গ্ৰহণ কৰিছে এই সিদ্ধান্তকেইটাৰ বিষয়ে কি ক'ব বিচাৰে নিশ্চয় কমেণ্ট জনাব। লগতে ভিডিঅ'টো লাইক কৰিবলৈ পাহৰি নাযাব, আৰু এনেকুৱা হেল্পফুল ভিডিঅ' সদায় পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, কিয়নো আগলৈ এনেকুৱা হেল্পফুল ভিডিঅ' সদায় এই চেনেলটোৰ জৰিয়তে আপোনালোকে পাই থাকিব। তো ফ্ৰেণ্ডসকল, আজিলৈ মানে জয় হিন্দ, জয় অসম, বাই বাই।